ঋণ লোৱাৰ ক্ষেত্ৰত অভিলেখ গঢ়িলে ৰাজ্য চৰকাৰে বিগত পাঁচ বছৰত ৰাজ্যৰ বিজেপি চৰকাৰখনে ললে 1,21,000 কোটিৰ ঋণ এই তথ্য কেন্দ্ৰীয় বিত্ত মন্ত্ৰণালয়ৰ পিছে অসমৰ ওপৰি আৰু কোন কোন ৰাজ্যই কিমান ঋণ ললে চাওক আমাৰ এক বিশেষ প্ৰতিবেদন ঋণৰ অভিলেখ অসমৰ বিত্ত মন্ত্ৰণালয়ৰ গুৰুত্বপূৰ্ণ তথ্য ৰাজ্যৰ পাঁচ বছৰত ঋণ 1.21 লাখ কোটি টকা কোন ৰাজ্যৰ কিমান ঋণ খনে খনে কেন্দ্ৰৰ পৰা ঋণ লৈ আহিছে ৰাজ্য চৰকাৰখনে বিৰোধীয়েও ঋণ লোৱাক লৈ সমালোচনা কৰি আহিছে বিজেপি চৰকাৰখনক সমালোচনা কৰাৰে কথা কিয়নো ৰাজ্যৰ ঋণে 1.5 লাখ কোটি স্পৰ্শ কৰাৰ পথত বিশেষকৈ বিগত পাঁচ বছৰত হিমন্ত বিশ্ব শৰ্মা চৰকাৰে লোৱা ঋণ বৃদ্ধিৰ তথ্য জানিলে আপোনাৰ চকু কপালত উঠিব এয়া কেন্দ্ৰীয় বিত্ত মন্ত্ৰণালয়ৰ তথ্য তথ্য অনুসৰি বিগত মাৰ্চ পৰ্যন্ত পাঁচ বছৰত অসমৰ ঋণ বৃদ্ধি 1,21,276 কোটি টকালৈ বিত্ত মন্ত্ৰণালয়ৰ তথ্য অনুসৰি বিগত পাঁচ বছৰত কেনেদৰে ঋণৰ পৰিমাণ বৃদ্ধি হৈছে চাওক ঋণৰ পৰিমাণ আছিল 2019 বিত্তীয় বৰ্ষত 59,794 কোটি টকা 2020 বৰ্ষত 73,528 কোটি টকা 2021 বৰ্ষত হ'লগৈ 89,709 কোটি টকা 2022 বৰ্ষত 1,04,151 কোটি টকা 2023 বৰ্ষত হ'লগৈ 1,21,276 কোটি টকা পিছে অকল অসমেই নহয় ঋণ লোৱাৰ ক্ষেত্ৰত অসমতকৈ আগবাঢ়ি আছে কেইবাখনো উন্নত ৰাজ্য শীৰ্ষত তামিলনাডু ঋণৰ পৰিমাণ হৈছে 7,54,860 কোটি টকা ইয়াৰ বাহিৰেও ঋণৰ ক্ষেত্ৰত অসমৰ ওপৰত থকা ৰাজ্যৰ ভিতৰত আছে উত্তৰ প্ৰদেশ 7,10,210 কোটি টকা মহাৰাষ্ট্ৰ 6,80,357 কোটি টকা পশ্চিমবংগ 6,08,313 কোটি টকা ৰাজস্থান 5,37,013 কোটি টকা কৰ্ণাটক 5,35,157 কোটি টকা অন্ধ্ৰপ্ৰদেশ 4,42,442 কোটি টকা গুজৰাট 4,23,711 কোটি টকা কেৰালা 3,90,860 কোটি টকা মধ্যপ্ৰদেশ 3,78,617 কোটি টকা তেলেংগানা 3,66,306 কোটি টকা পঞ্জাৱ 3,05,047 কোটি টকা হাৰিয়ানা 2,87,266 কোটি টকা বিহাৰ 2,86,017 কোটি টকা আৰু ঝাৰখণ্ড 1,29,464 কোটি টকা অৱশ্যে এয়া বিগত মাৰ্চ পৰ্যন্তহে সকলোৰে যেন ঋণ লোৱাৰ এক প্ৰতিযোগিতা ঋণ লোৱা ডাঙৰ কথা নহয় এক অপৰাধ পিছে ঋণৰ ধন ক'ত খৰচ কৰিছে সেয়াহে ডাঙৰ কথা